গোটেই কেবিনেটখন যদি আহি অসমত বহি লয় বিজেপিক আৰু উদ্ধাৰ কৰিব নোৱাৰে। অসমৰ ভাগ্যবিধতা অসমৰ ৰাইজ, আমি চিটিং এম পি তিনিজনটো চিয়'ৰ জিকিব। ধুবুৰী আমি জিকিম, ডিব্ৰুগড় জিকিম, গুৱাহাটী আমি জিকিম। আপুনি চাই থাকক, 10খন আসনত বিজেপি আমি এবাৰ পৰাভূত কৰিম। আৰু এইটো আমি এইকাৰণে ক'ব বিচাৰিছোঁ যে অসমৰ যুৱ প্ৰজন্ম এতিয়া বিজেপিৰ লগত নাই, কাৰণ তেওঁলোকক বিশ্বাসঘাতকতা কৰা। অসমৰ কৰ্মচাৰীসকলে অল্ড পেঞ্চন পলিচি বিচাৰিছে। য'ত য'ত কংগ্ৰেছ চৰকাৰ আছে আমি অল্ড পেঞ্চন পলিচি দিছোঁ। আৰু অসমতো কৰ্মচাৰীসকলৰ ভৱিষ্যত, তেওঁলোকৰ চিন্তা আমিয়ে দূৰ কৰিব লাগিব। আজি মূল্য বৃদ্ধিৰ ক্ষেত্ৰত আমি ৰাহুল গান্ধী ডাঙৰীয়াৰ জৰিয়তে প্ৰত্যেকটো পৰিয়ালক এখন পত্ৰ দিছোঁ যে আমাৰ চৰকাৰ হ'লে আমি 450 টকাত গেছ চিলিণ্ডাৰ দিম। 450 টকা গেছ চিলিণ্ডাৰ কথাটো চিম্বলিক। আমি প্ৰত্যক্ষভাৱে লিখিতভাৱে আমাৰ নেতাজনৰ স্বাক্ষৰ সম্বলিত চিঠিখন ঘৰে ঘৰে হাতে হাত জোৰো কাৰ্যসূচী মাধ্যমেৰে এইকাৰণে দিছোঁ যে আমি মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিম, আমি আপোনাক চিলিণ্ডাৰ পুনৰ 450 টকাত দিম। এই যে শক্তিশালী স্থিতি মূল্য বৃদ্ধিৰ বিৰুদ্ধে যুৱ প্ৰজন্মৰ স্বাৰ্থত, কৰ্মচাৰীসকলৰ স্বাৰ্থত আমি লৈছোঁ। এতিয়া জে পি নড্ডা ডাঙৰীয়া হওক, অমিত শাহ বাহৰ কিয় ইয়াতে চব শিফ্ট কৰি অফিচ অফিচ কৰি লওক। এটা সময়ত এইসকলে পাহৰিছে অসম গণ পৰিষদক অসমৰ মানুহে চেলেং চাদৰ গামোচা পাৰি পেলাই শাসন লাগিছিল। সেই অসম গণ পৰিষদক 4 বছৰ শেষ হোৱাৰ পিছত ৰাইজে বিসৰ্জন দিছিল।